হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025 শ্বপিং মল জব ভেকেঞ্চি। তো শ্বপিং মলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে আৰু আপোনালোকক ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই এটা কমেণ্ট দেখাব বিচাৰিছোঁ। যিজনে পুনৰ চাকৰি পাই আমাৰ ভিডিঅ' চাই চাকৰি পাই কমেণ্ট কৰিছে, কমেণ্টটো কৰিছে আপোনালোকৰ ধ্ৰুৱজ্যোতি বুলি কয় এজনে কমেণ্ট কৰিছে যে তোমাৰ ভিডিঅ' চাই গুৱাহাটীত এটা জব পালোঁ, থেংক ইউ। তো ইয়াতে আপোনালোকে কমেণ্টটো শ্ব' কৰি আছে, চাব পাৰিব। আৰু মই যোৱাকালি পষ্টটো কৰিছোঁ কমেণ্টটো। তো তেওঁ আমাৰ ভিডিঅ' চাই জব পাইছে বাবে সেইবাবে তেওঁ কমেণ্ট কৰিছে। তো তোমালৈ বহুত বহুত আন্তৰিক শুভেচ্ছা থাকিল। তো ধুনীয়াকৈ ভালকৈ কাম কৰি যাবা। আৰু আপোনালোকেও এনেধৰণে যিসকলে আমাৰ ভিডিঅ' চাই জব পায়, তো আপোনালোকেও এটা কমেণ্ট কৰিবলৈ একেবাৰে নেপাহৰিব। আপোনালোকৰ কমেণ্টটো পালে আমি আৰু উৎসাহিত হওঁ এনেকুৱা আপোনালোকৰ কাৰণে প্ৰাইভেট জবৰ আপডেটসমূহ লৈ আহিবলৈ। তো আজি আপোনালোকৰ কাৰণে আনিছোঁ শ্বপিং মলৰ জব। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয়, প্ৰাইভেট জব বিচাৰি আছে, আজি এই পোষ্টসমূহত আবেদন কৰি ল'ব পাৰিব। আপোনালোকেও এনেকৈ জব পাই যাব পাৰে। আজি 1 নম্বৰ পোষ্টটো হৈছে আৰ্জেণ্ট নিড মেগী কোম্পানী। এই পোষ্টটো মুকলি কৰা হৈছে মেগী কোম্পানী ফালৰ পৰা। ইয়াতে পোষ্ট মুকলি কৰা হৈছে পেকেজিং ছুপাৰভাইজাৰ, বাৰকোড স্কেনিং, ইলেক্ট্ৰিচিয়ান আৰু মেচিন অপাৰেটৰ বিভাগত। তো বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। টোটেল 5টা পোষ্ট মুকলি কৰিছে মেগী কোম্পানী ফালৰ পৰা। ইয়াৰ কাৰণে আপোনালোকক চেলাৰী দিয়া হ'ব 14,500ৰ পৰা 26,500 টকা পৰ্যন্ত আপোনালোকক চেলাৰী দিয়া হ'ব। যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী পাই যাব। শিক্ষাগত অৰ্হতা 8 পাছৰ পৰা BA পাছলৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। জব লোকেশ্যনটো হৈছে গুৱাহাটী, নাৰেংগী আৰু আমিনগাঁৱত এই পোষ্টটো মুকলি কৰা হৈছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব। লাষ্ট ডেট দিয়া হৈছে 20 আগষ্টলৈকে। তো 20 আগষ্টলৈকে লাষ্ট ডেট দিয়া হৈছে। তো যিসকল ইণ্টাৰেষ্টেড হয় আবেদন কৰি ল'ব পাৰিব আৰু পোষ্টটোৰ বিষয়ে ভালদৰে ভেৰিফাই কৰি ল'ব আপোনালোকে আবেদন কৰাৰ আগত। কণ্টেক্ট নম্বৰ দিয়া হৈছে। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় 6001627884 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে বা আপোনালোকৰ যদি কিবা সুধিব লগা আছে, এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে সুধি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে উই আৰ লুকিং ফৰ চেলছ বয় এণ্ড গাৰ্ল ফৰ শ্বপিং মল বেছ ইন গুৱাহাটী। গুৱাহাটীত থকা এটা শ্বপিং মলৰ কাৰণে চেলছ বয় আৰু চেলছ গাৰ্লৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। তো আপোনালোকে যদি শ্বপিং মলত জব বিচাৰি আছে বা কোনোবাই যদি শ্বপিং মলত জব কৰিব বিচাৰে, এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। এলিজিবিলিটি বিচৰা হৈছে 12 পাছ উইথ লাষ্ট 1 to 2 year এক্সপিৰিয়েঞ্চ বিচাৰিছে ৱৰ্কিং ইন চিমিলাৰ ৰুলৰ ওপৰত। তো এনেকুৱা ধৰণৰ একেই পোষ্টত কাম কৰা 1 পৰা 2 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে চেলছত কাম কৰা। আৰু ইয়াৰ লগতে যোনসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে তেওঁলোকে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বায়'ডাটা চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে ইয়াত বায়'ডাটা বা CVখন চেণ্ড কৰিব, ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব আপোনালোকে চেলছ বয়ৰ কাৰণে নে চেলছ গাৰ্লৰ কাৰণে জবটোৰ কাৰণে আবেদন কৰিছে। লাষ্ট ডেট দিয়া হৈছে 6 আগষ্টলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বেকাৰী জব ভেকেঞ্চি। তো বেকাৰী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে বেকাৰী অলৰাউণ্ডাৰ চেফ
বেকাৰী সকলো ধৰণৰ বস্তু বনাব পৰাকৈ ৰান্ধনিৰ বিভাগত পোষ্ট মুকলি কৰিছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সিডিবি বিভাগত পোষ্ট মুকলি কৰা হৈছে তাৰ পিছতে আছে প্ৰডাকচন মেনেজাৰ আৰু বেকাৰী কিটচেন হেল্পাৰ টোটেল 4টা পোষ্ট মুকলি কৰা হৈছে বেকাৰী ফালৰ পৰা যদি আপোনালোকে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে আবেদন কৰি লব পাৰিব ইয়াৰ কাৰণে এক্সপেৰিয়েন্স ক্যান্ডিডেট এপ্লাই অনলি তো যোন সকলৰ এক্সপেৰিয়েন্স আছে এনেকুৱা ধৰণৰ কাম কৰা তো সেই সকল ক্যান্ডিডেটে আবেদন কৰিব পাৰিব ফিচাৰ সকলে এই পোষ্ট কেটাৰ কাৰণে আবেদন নকৰিব জব লোকেশনটো হৈছে মঙ্গলদৈত এই পোষ্ট কেটা মুকলি কৰা হৈছে যদি আপোনালোকে মঙ্গলদৈত জব বিচাৰি আছে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি লব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে 6001079348 এই নম্বৰটো যোগাযোগ কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি লব পাৰিব লগতে এই পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি লব পাৰিব লাষ্ট ডেট দিয়া হৈছে 6 আগষ্টলৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সব বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এপ্লিকেশন আৰ ইনভাইটেড for eligible candidate for the following position at the WCD control room Guwahati Assam post mukoli kora hoise Guwahati falor pora WCD control roomot ei post keta mukoli korise eligible candidate সকলে আবেদন কৰি লব পাৰিব প্ৰথমতে পোষ্ট মুকলি কৰিছে কল অপাৰেটৰৰ বিভাগত ইয়াৰ কাৰণে ফিমেল ক্যান্ডিডেট বিচাৰিছে মহিলা সকলে ছোৱালী সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু যোন সকল গ্ৰেজুৱেট কৰিলে গ্ৰেজুৱেট ক্যান্ডিডেট সকলেহে এই প্ৰথম পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব সেকেন্ড পোষ্ট মুকলি কৰা হৈছে ড্ৰাইভাৰৰ বিভাগত গাড়ী চালকৰ বিভাগত পোষ্ট মুকলি কৰিছে ইয়াৰ কাৰণে পুৰুষ ক্যান্ডিডেট বিচাৰিছে আৰু 12 পাস হলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব তাৰ পিছতে আছে অফিস হেল্পাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে ইয়াৰ কাৰণে ফিমেল ক্যান্ডিডেট বিচাৰিছে মহিলা ক্যান্ডিডেট বিচৰা হৈছে আৰু এই পোষ্টৰ কাৰণে হাই সেকেন্ডাৰী পাস ক্যান্ডিডেট সকলে আবেদন কৰিব পাৰিব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বায়োডাটা সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰত কোনটো পোষ্টৰ কাৰণে আপুনি আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 8 আগষ্টলৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেল ক্যান্ডিডেট ৰিকুৱেষ্ট ফৰ elevator lift service work in Guwahati office তো পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী অফিচৰ ফালৰ পৰা ইয়াতে লিফট সাৰ্ভিস ওয়াৰ্কৰ কাৰণে আৰু খটখটি আপোনালোকে দেখিছে কিছুমান খটখটি ওপৰত চলি গৈ থাকে এলিভেটৰ বুলি কয় তো ইয়াতে এলিভেটৰ আৰু লিফট সাৰ্ভিস ওয়াৰ্কিংৰ কাৰণে ক্যান্ডিডেট বিচৰা হৈছে গুৱাহাটীত যদি আপোনালোকে ইন্টাৰেষ্টেড হয় আবেদন কৰি লব পাৰিব এই পোষ্টৰ কাৰণে ইয়াৰ কাৰণে মিনিমাম কোৱালিফিকেশন 10 পাস বিচাৰিছে মেট্ৰিক পাস হলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব তো বহুতে মেট্ৰিক পাসৰ জব বিচাৰি থাকে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি লব পাৰিব ইয়াতে মেট্ৰিক পাসৰ পোষ্ট বহুত কেটা মুকলি কৰিছে কমেন্ট যি সকলে কৰি থাকে ভিডিওটো সম্পূৰ্ণ আজি ভালকৈ চাব আৰু যোন কেটা মেট্ৰিক পাসৰ পোষ্ট হয় যদি আপোনালোকে এলিজিবল হয় বা আগ্ৰহী হয় পোষ্ট কেটাৰ কাৰণে আবেদন কৰি লব পাৰিব তো ইয়াতে আপোনালোকৰ আইটিআই ফিটাৰ ইলেক্ট্ৰিচিয়ান উইল বি প্ৰিপেড তো যোন সকলে ফিটাৰত আইটিআই কৰিলে বা ইলেক্ট্ৰিচিয়ানত আইটিআই কৰি থৈছে সেই সকল ক্যান্ডিডেটে যদি এই পোষ্টৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিপেড দিয়া হ'ব স্যালাৰি ষ্টাৰ্টিং আপোনালোকক 10000 প্লাস দৰমহা দিয়া হ'ব কনভেনশন তো আপোনালোকক ষ্টাৰ্টিংত 10000 টকাকৈ দৰমহা দিয়া হ'ব পিছলৈ আপোনালোকৰ স্যালাৰিটো ইনক্ৰিজমেন্ট কৰা হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰি দিব আৰু এটা WhatsApp নম্বৰ দিয়া হৈছে 9707577200 এই নম্বৰটোত WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰিও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব লাষ্ট ডেট দিয়া হৈছে 6 আগষ্টলৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এক্সপেৰিয়েন্স গ্ৰাফিক ডিজাইনাৰ ৰিকুৱেষ্ট ফৰ kgtips.com
তো পোষ্টটো মুকলি কৰা হৈছে creative.com ৰ ফালৰ পৰা গ্ৰাফিক্স ডিজাইনাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট বিচৰা হৈছে Salary as per industry standard to industry standard or under যথেষ্ট পৰিমাণে এটা ভাল salary দিয়া হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা খন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 881110 8801 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ বিষয়ে গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 7 আগষ্টলৈকে যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ড্ৰিম ইণ্ডিয়া নেটৱৰ্ক পোষ্টটো মুকলি কৰা হৈছে ড্ৰিম ইণ্ডিয়া নেটৱৰ্ক এনজিও টোৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে কাউন্সিলৰ কাম ট্ৰেইনিং কোঅৰ্ডিনেটৰ বিভাগত ইয়াৰ কাৰণে স্যালাৰি দিয়া হ'ব 20000 টকাকৈ প্ৰতি মাহে দৰমহা সেকেন্ড পোষ্ট মুকলি কৰা হৈছে চিলড্ৰেন পাৰ্লিমেন্ট কোঅৰ্ডিনেটৰ বিভাগত ইয়াৰ কাৰণে স্যালাৰি দিয়া হ'ব 15000 টকা প্ৰতি মাহে সব লোকেশন গুৱাহাটীতে পোষ্ট মুকলি কৰিছে মিনিমাম কোৱালিফিকেশন এমএসডব্লিউ মেডিকেল ফিজিঅথেৰাপি সোশ্যাল ওয়ার্ক ক্যান্ডিডেট বিচৰা হৈছে তো মিনিমাম এইখিনি কোৱালিফিকেশন থকা ক্যান্ডিডেট সকলে এই পোষ্ট দুইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যদি এলিজিবল হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি খন সেন্ড কৰি দিব আৰু এই পোষ্ট কিটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা ইনফৰমেশন জানিব বিচাৰে ইয়াতে কন্টাক্ট নম্বৰ দিয়া হৈছে 8473985857 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 5 আগষ্টলৈকে পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে অতি সোনকালে আবেদন কৰি ল'ব আৰু পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ওয়ান্টেড এক্সপেৰিয়েন্স ফ্ৰেছাৰ মেল অৰ ফিমেল ক্যান্ডিডেট টু ওয়ার্ক এজ মাৰ্কেটিং এক্সিকিউটিভ টু ডিল ৰুফটপ সোলাৰ ইনষ্টলেচন আন্ডাৰ PMSGMBY চৰকাৰৰ আন্ডাৰত গভৰ্ণমেণ্ট চৰকাৰৰ আন্ডাৰত যিসমূহ সোলাৰ দিয়া হৈছে সেই সোলাৰ সমূহ ইনষ্টলেচনৰ কাৰণে এই পোষ্টটো মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ মাৰ্কেটিং এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰিছে সোলাৰ ইন্ডাষ্ট্ৰি ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে গভৰ্ণমেণ্টে যিসমূহ সোলাৰ দিব মানে গাঁৱত যিসমূহ সোলাৰ দিব সেই সোলাৰৰ মাৰ্কেটিং এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে পুৰুষ মহিলা দুইসকলে আবেদন কৰিব পাৰিব ইয়াৰ কাৰণে এক্সপেৰিয়েন্স থকা আৰু এক্সপেৰিয়েন্স নথকা যোনসকল ফ্ৰেছাৰ ক্যান্ডিডেট দুইসকলে আবেদন কৰিব পাৰিব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে 8011761418 আনটো হৈছে 9101098004 এই নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে এই নম্বৰ দুটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 6 আগষ্টলৈকে পোষ্ট কিটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নিড এন এক্সপেৰিয়েন্স সেলস পাৰসন ইন জাৰ্মান ফৰ গুৱাহাটী বঙাইগাঁও এণ্ড নগাঁও পোষ্টটো মুকলি কৰা হৈছে সেলস পাৰসনৰ বিভাগত জাৰ্মান শ্বৰুমৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে ইয়াতে আপোনালোকৰ এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট বিচাৰিছে আৰু এই পোষ্টটো গুৱাহাটী বঙাইগাঁও আৰু নগাঁৱত মুকলি কৰা হৈছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় আবেদন কৰি ল'ব পাৰিব তো বহুতে নগাঁও পোষ্টৰ কাৰণে কমেন্ট কৰি আছিল যদি ইন্টাৰেষ্টেড হয় এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব স্যালাৰি 12000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব ইয়াৰ লগতে আদাৰ বেনিফিট সমূহ পাই যাব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম খন সেন্ড কৰি দিব আৰু কন্টাক্ট নম্বৰ দিয়া হৈছে 8011553303 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 5 আগষ্টলৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট শেষৰ 10 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱেট জোনেল সেলস অফিচাৰ মেল এট মিনিং ফুড কোম্পানী to look after sales operation of entire northeastern region
তো পোষ্টটো মুকলি কৰা হৈছে ফুড কোম্পানী ফালৰ পৰা সেলস অপাৰেশনৰ বিভাগত পোষ্ট মুকলি কৰিছে আৰু জোনেল সেলস অফিচাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে ইয়াৰ কাৰণে জোনেল যোনটো সেলস অফিচাৰৰ পোষ্ট হয় এই পোষ্টৰ কাৰণে মেল ক্যান্ডিডেট বিচাৰিছে যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব যোনসকল ক্যান্ডিডেটে এই পোষ্টৰ কাৰণে আবেদন কৰিম বুলি ভাবিছে তেওঁলোক FMCG বেকগ্ৰাউণ্ডৰ হ'ব লাগিব কম্পালসৰি যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থীসকলে ডাইৰেক্ট ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9485364628 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টৰ বিষয় আৰু কিবা যদি জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই কেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটো কৰি লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅৰ সৈতে লগ পাম অহাকালিলৈ আৰু এখিনতে আপোনালোকক আৰু এটা কথা জনাই থওঁ আপোনালোকে যি সমূহে আমাৰ ভিডিঅ' চাই জব পায় তো আপোনালোকে এটা কমেন্ট কৰিবলৈ একেবাৰে নেপাহৰিব আপোনালোকৰ কমেন্টটো পালে আমি আৰু উৎসাহিত হওঁ এনেকুৱা জবৰ আপডেটসমূহ আনিবলৈ